गाइस वेलकम बैक टू माय यूट्यूब चैनल। मैं आपको आज सिखाने वाला हूँ क्या बोलते हैं ये जो हम जो एक गाना के खड़ा होके बनता है बनाते हैं ना उसको बनाने वाला हूँ। तो फिर चलिए गाइस हम लोग मैं ही कबले जाऊँगे आज अमार हिंदी गानरे हम जिको गानरे हमको karaoke কেনেকৈ বনাওঁ। ফাৰ্ষ্ট অফ অল আপোনালোকে বকেলি মোবাইল ডাউনলোড কৰিব লাগে। মই অলৰেডি বকেলি মোবাইল ডাউনলোড কৰি থৈছোঁ, সেইটো এতিয়া অন কৰোঁ। অন কৰাৰ পাছত আপোনালোকে ইয়াত ডাউনলোডত যাব, ডাউনলোডত যাওঁ মই এইটো গুৰ ৰাজোৱা কান্নাচ মেৰি ৰাণীটো বকেল karaoke বনাবলৈ দিছোঁ। তো এইটো ক্লিক কৰিলোঁ, তাৰপিছত এইটো অন কৰিলোঁ। এই যে বকেলি মোবাইল আছে নহয় সেইটো অন কৰি দিলোঁ। আপোনালোকে ইয়াত ফুল কৰি দিব লাগে, তাৰপিছতে একবাৰ এতিয়া প্লে কৰিছোঁ এইটো কি কল। তো ইয়াত চেপৰ কাৰণে ইয়াত আপোনালোকে চেপ কৰিব লাগিব।